বন্ধু বান্ধৱীসকল, শিক্ষামূলক বাৰ্তা চেনেলত আপোনালোক সকলোকে স্বাগতম। লৈ আহিছে এটা ইম্পৰ্টেণ্ট আপডেট, যিটো নটিফিকেশ্যন প্ৰকাশ পাইছে কটন ইউনিভাৰ্চিটিৰ ফালৰ পৰা, য'ত তেওঁলোকে উল্লেখ কৰিছে পষ্ট গ্ৰেজুৱেট এডমিশ্যন ইন কটন ইউনিভাৰ্চিটি এক্সটেনশ্যন অফ লাষ্ট ডেট অফ ছাবমিশ্যন অফ অনলাইন এপ্লিকেশ্যন। যিসকলে কটন ইউনিভাৰ্চিটিত পষ্ট গ্ৰেজুৱেশ্যন কৰিম বুলি ভাবিছে তেওঁলোকৰ বাবে লৈ আহিছোঁ ভাল খবৰ। লাষ্ট ডেটটো তেওঁলোকে এক্সটেণ্ড কৰিছে, সময়সীমা বৃদ্ধি কৰিছে। দিছ ইজ ফৰ ইনফৰমেশ্যন ডেট দ্য লাষ্ট ডেট অফ ছাবমিশ্যন অফ অনলাইন এপ্লিকেশ্যন ফৰ পি জি এডমিশ্যন এম এ এম এছ চি এম চি এ ইন কটন ইউনিভাৰ্চিটি ফৰ 2021-2022 হেজ বিন এক্সটেণ্ডেড টিল 13 ছেপ্টেম্বৰ 2021। তাৰমানে অনলাইন আবেদন প্ৰক্ৰিয়া তেওঁলোকে সময়সীমা বৃদ্ধি কৰিছে। লাষ্ট ডেটটো হৈছে 13 ছেপ্টেম্বৰ 2021। যিসকলে এম এ এম এছ চি এম চি এ কটন ইউনিভাৰ্চিটিত কৰিম বুলি ভাবিছে তেওঁলোকে সোনকালে আবেদন কৰক, লাষ্ট ডেটটো হৈছে 13 ছেপ্টেম্বৰ 2021। এনেধৰণৰ নতুন নতুন তথ্য পাই থাকিবৰ কাৰণে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। ধন্যবাদ।